আমাৰ পৰেশ বৰুৱা ডাঙৰীয়া তেখেতে ইমান বছৰ সশস্ত্ৰ সংগ্ৰাম কৰিলে, এই সংগ্ৰামবিলাক আমি শ্ৰদ্ধা জনাওঁ। কিন্তু যিকোনো সংগ্ৰাম, এই সংগ্ৰামৰ প্ৰতি জাতিৰ যিটো লাভ লছ, এই সংগ্ৰামৰ পৰা জাতিৰ যিটো লাভ লছ, অঞ্চলৰ যিটো লাভ লছ, সেইটো চাব লাগিব। সংগ্ৰামটো আমি কৰি থাকিব পাৰোঁ, কিন্তু সংগ্ৰামৰ নামত যদি আমাৰ একো মানে জাতিসত্তাৰ যদি একো লাভ নহয়, তেনেহ'লে এই সংগ্ৰামবিলাক বিবেচনা কৰাটো ভাল। আজি অসমীয়া জাতি নিৰাপত্তাৰ কাৰণে, উন্নয়নৰ কাৰণে তেখেতসকলে সংগ্ৰাম কৰি আছে। এই সংগ্ৰামটো এটা পৰিসমাপ্তি এটা আহিব লাগে, কেতিয়া আহিব সেইটো নাজানো। কিন্তু মই এজন সাধাৰণ ব্যক্তি হিচাপেই হওক বা অসমৰ ভাৰতৰ নাগৰিক হিচাপেই হওক, মই পৰেশ বৰুৱা ডাঙৰীয়া আৰু তেখেতৰ সতীৰ্থসকলক আহ্বান কৰি জনাম যে তেখেতসকলো মূল খেতিত অহাৰ কাৰণে চিন্তা কৰিব লাগে। আৰু আমি চবেই বিচাৰোঁ, কাৰণ হিংসাই কোনো সমস্যা সমাধান নকৰে। আমি চিভিল ছ'চাইটিৰ মাজত থাকি, সমাজৰ মাজত থাকি তেনেকুৱা পৰিৱেশবিলাক মোকাবিলা কৰিব লাগিব, ৰাজনৈতিকভাৱে মোকাবিলা কৰিব লাগিব, গণতান্ত্ৰিক পদ্ধতিৰে মোকাবিলা কৰিব লাগিব। আৰু সকলো পন্থা, হিংসা বৰ্জন কৰি যি পন্থাবিলাক এতিয়া সমাজ গঢ়িব পাৰে, উন্নয়ন আনিব পাৰে, নিৰাপত্তা আনিব পাৰে, সেই পন্থাবিলাক লৈ পেলাই আমি আগবাঢ়ি যাব লাগিব। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.